APSC তদন্তৰ নামত SIT-ৰ লৰা ধেমালি চাকৰি ঘূৰাই পাব বহু অভিযুক্ত ৰাজপত্ৰিত বিষয়াই একচন নোহোৱাকৈয়ে সামৰিলে 2013 বৰ্ষৰ ফাইল SIT-ৰ চৰম দায়িত্বহীনতা আৰু বেমেজালিৰ বাবে APSC-ৰ কেলেংকাৰীত অভিযুক্ত বহু ৰাজপত্ৰিত বিষয়াই চাকৰি ঘূৰাই পোৱাৰ উপক্ৰম হৈছে অভিযুক্ত বিষয়াৰ বিৰুদ্ধে দুৰ্বল অভিযোগনামা আৰু তদন্তত ৰাখি যোৱা খুটৰ বাবেই চাকৰি ঘূৰাই দিব লাগিব চৰকাৰে অভিযুক্তসকলৰ বিৰুদ্ধে শক্তিশালী চাৰ্জশ্বীট প্ৰস্তুতৰ বাবে ফৰেনচিক বিজ্ঞানাগাৰৰ সহায় লৈছিল যদিও কাৰিকৰী কাৰণত হস্তাক্ষৰৰ জালিয়াতিও ধৰা পেলোৱা সম্ভৱ নহল যাৰ বাবে বহু অভিযুক্ত বিষয়াই পুনৰ পূৰ্বৰ চাকৰি ঘূৰাই পোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আনহাতে দ্বিতীয় পৰ্যায়ৰ তদন্তত SIT-য়ে এৰা ধৰা নীতি গ্ৰহণ কৰি কেৱল মাত্ৰ 5গৰাকী বিষয়াকহে গ্ৰেপ্তাৰ কৰিছিল বাকীসকলক কেৱল মাত্ৰ সোধা পোছা কৰিয়েই সামৰিলে দায়িত্ব এনে বহু কাৰকৰ বাবেই ন্যায়ালয়ে কম সময়ৰ ভিতৰতে জামিন দিলে গ্ৰেপ্তাৰ হোৱা আটাইকেইজন বিষয়াক এনেধৰণৰ হেমাহি এৰা ধৰা নীতিৰ মাজেৰে সামৰিলে 2013 বৰ্ষৰ তদন্তৰ ফাইল সেই একে পদ্ধতিৰেই SIT আৰম্ভ কৰিছে 2014 বৰ্ষৰ তদন্ত 2014 বৰ্ষত বক্ৰপথেৰে চাকৰি লোৱাৰ অভিযোগ আছে 15 প্ৰাৰ্থীৰ বিৰুদ্ধে 2014 বৰ্ষৰ উত্তৰ বহী পুনৰ নিৰীক্ষণ কৰিছে SIT-য়ে দুই এদিনতে সেইসকল বিষয়াক তলব কৰিব CID কাৰ্যালয়লৈ এইসকল বিষয়াৰ ভিতৰত আছে ভনিতা নাথ মানৱী দাস আবকাৰী অধীক্ষক বেদান্ত ফুকন শইকীয়া আবকাৰী অধীক্ষক দীপজ্যোতি কাজী DTO গণপতি ৰয় কৰ অধীক্ষক এই তালিকাত থকা কৰ অধীক্ষক ৱাহিদা বেগমক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিল SIT-য়ে পূৰ্বে 2014 বৰ্ষৰ 21গৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰিছিল ডিব্ৰুগড় আৰক্ষীয়ে কিন্তু প্ৰশ্ন হয় SIT-ৰ এনে সোপাঢিলা তদন্তই অভিযুক্তসকলক শাস্তি দিয়াব পাৰিবনে নে সেইসকল বিষয়াই পুনৰ চাকৰি পোৱাৰ বাট প্ৰশস্ত কৰি দিব সেয়া সময়হে ক'ব বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট